বিজেপির মঞ্চত অবজ্ঞা অবমাননার মুকলি প্রদর্শন। অমিত শাহে আঁতরাই পঠিয়ালে জে পি নাড্ডাক। প্রধানমন্ত্রী মোদীর সম্মুখত বিব্রত রাজনাথ সিং। বিজেপির ভাইরেল ভিডিওক লৈ ব্যাপক চর্চা। দুটা ভিডিও, এটা দেখা গৈছে মঞ্চত গৃহমন্ত্রী অমিত শাহ আর বিজেপি সভাপতি জে পি নাড্ডা। আনটো ভিডিওত মঞ্চত দেখিবলৈ পোৱা গৈছে প্রধানমন্ত্রী নরেন্দ্র মোদী আর প্রতিরক্ষা মন্ত্রী রাজনাথ সিংক। এই দুয়োটা ভিডিও এতিয়া সামাজিক মাধ্যমত চর্চার কেন্দ্রবিন্দু হৈ পৰিছে। প্রথমে চাওক শনিবারে ভাইরেল হৈ পৰা এই বিশেষ ভিডিওটো। রায়পুরের এখন সভাত একেলগে দেখা গৈছে গৃহমন্ত্রী অমিত শাহ আর বিজেপির রাষ্ট্রীয় সভাপতি জে পি নাড্ডাক। দুয়োগৰাকী নেতার পিন্ধনতো একেই পোশাক, কিন্তু জে পি নাড্ডাই মঞ্চৰ সন্মুখলৈ আহি জনতাক অভিবাদন জনাবলৈ লোৱা সময়তে অমিত শাহে তেওঁক সন্মুখৰ পৰা আঁতৰাই পঠিয়াইছে। এই ভিডিঅটো সামাজিক মাধ্যমত ব্যাপক ৰূপত ভাইৰেল হৈ পৰিছে। দেওবাৰে ভাইৰেল হৈ পৰিছে বিজেপিৰ মঞ্চৰ আন এটা বিশেষ ভিডিঅ। দিল্লীত চলিছে বিজেপিৰ ৰাষ্ট্ৰীয় অধিৱেশন। মঞ্চত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং। ৰাজনাথ সিং কেৱল মোদী মন্ত্ৰীসভাৰ জ্যেষ্ঠ সদস্যই নহয়, বিজেপিৰো এগৰাকী জ্যেষ্ঠ নেতা। এইবাৰ মঞ্চলৈ বিজেপি কাৰ্যকৰ্তাসকলে লৈ আহিছে এডাল ডাঙৰ ফুলৰ মালা। অমিত শ্বাহ, জে পি নাড্ডাই তুলি ধৰিছে মালাধাৰী। তেওঁলোকে মালাৰে প্ৰধানমন্ত্ৰীক সম্বৰ্ধনা জনাবলৈ বিচাৰিছে। এই মালাৰ ভিতৰত সোমাবলৈ চেষ্টা কৰিছে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙো। মোদীজী কো জয় শ্ৰী ৰাম, মোদীজী কো জয় শ্ৰী ৰাম, মোদীজী কো জয় শ্ৰী ৰাম। কিন্তু হঠাৎ অমিত শ্বাহৰ এটা চাৱনিত বিব্ৰত হৈ পৰিল ৰাজনাথ সিং। তাৰ পাছতে তেওঁ মালাৰ ভিতৰৰ পৰা ওলাই সেয়া তুলি ধৰিলে প্ৰধানমন্ত্ৰীৰ ডিঙিত। সামান্য সময়ৰ ফটোচেশ্যনৰ পাছতেই মালাডাল আঁতৰাই নিয়া হল মঞ্চৰ পৰা। এই দুয়োটা ভিডিঅই শনিবাৰ আৰু দেওবাৰে ব্যাপক চৰ্চা লাভ কৰিছে। প্ৰশ্ন উঠিছে, নৰেন্দ্ৰ মোদী অমিত শ্বাহক বাদ দি বিজেপিত এতিয়া আন কোনো নেতাৰেই গুৰুত্ব নাই নেকি? নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।